লোকে এটো কিটিক কইটা শব্দ করে এটা লোকে খুলিব তাতকৈ বেছি নকৰিব শুনিব মাত্র শুনিলে এটা শুনা পাইছে ইয়াৰ যিটো অটো ফিচাৰ মানে অটো রিপ্লে ফিচাৰ আছে সেইটো দেখাম চাব এইটো চাওক আপোনালোকে অংকটো কৰাৰ পাছত অটো রিপ্লে টিপি দিলে কোনটোৰ পৰা কি হ'ল মানে দেখুৱাই দিব আপোনালোকক চাব মই আকৌ দেখুৱাম ভাল ধৰণে এয়া মই ইনটো কৈছোঁ ইনটো প্লাছ মই উল্টা পুল্টাকৈ পেলাই কৈ দিছোঁ আপোনালোকে চাওক এইটো অটো রিপ্লে দেখা পাইছে এইটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখুৱাই দিব চাওক দেখাইছে মই আকৌ এবাৰ দেখুৱাই দিম চাব এইটো চাওক মই ক্লিক কৰিলোঁ অটো রিপ্লে দেখা পাইছে ইয়াৰ প্ৰাইচটোৰ কাৰণে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাত ক্লিক কৰি পিনি চাই ল'ব ইয়াত আপোনালোকে ফ্লিপকাৰ্ট লৈ গুচি যাব আৰু ফ্লিপকাৰ্ট আপোনালোকে দামটো দেখা পাব দামটো মানে কম বেছি হৈ থাকে সেইটো কাৰণে ক'ব নোৱাৰি আপোনালোকে নিজেই চাই ল'ব ডিছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু এইটো আপোনালোকে চেক বুলি যে অপশ্যন দেখা পাইছে চেক বুলি অপশ্যন সেইটো ক্লিক কৰি আপোনালোকে এটা এটা সংখ্যাকৈ চাব পাৰিব যে কোনটো কাৰ লগত ইনটো হৈছে আৰু কোনটো কাৰ লগত প্লাছ হৈছে সো আজিলে ভিডিওটো ইমানেই যদি ভিডিও চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব ধন্যবাদ। बता दे मेरी गड़बड़ी कर ले मुखबरी ना कर जोरा जोरी ऐसी प्रीत मेरी है निगोड़ी चुलबुली करे जो झकझोरी।